নমস্কাৰ, মোৰ নাম আয়ুপন গজমেৰ। মই ডিব্ৰুগড় জিলাৰ নামৰূপৰ বাসিন্দা। অসমত প্ৰথমবাৰৰ বাবে ক্ৰিয়েশ্যন মোশ্যন পিকচাৰে এক অনলাইন অনুষ্ঠান আয়োজন কৰিছে। মই এই অনুষ্ঠানটিত যোগদান কৰিব পাই খুবেই সুখী। আপোনালোকেও সেই অনুষ্ঠানৰ যোগেদি নিজৰ প্ৰতিভা প্ৰকাশ কৰাৰ সুবিধা গ্ৰহণ কৰিব পাৰে আৰু লগতে সেই অনুষ্ঠানটিত আগবাঢ়ি যোৱাত মোক সহায় কৰে যেন।